তো গাইস ইয়া দেখিছে পথাৰত আছোহি এখন ট্ৰেক্টৰ আমাৰ দাদাই লৈ আনিছে আৰু ইয়াত মানে আপোনাৰ হাল বাই আছো মানে মাটি কোহাই আছো এই দেখত মানে আপোনাৰ 4 বিঘা আছে মাটি ঘৰৰ ওচৰত আছে 3 বিঘা আগত আছে আপোনাৰ 8 বিঘা তাৰ আগত আছে আপোনাৰ 1.5 বিঘালে অকণ বেছি হ'ব সৰু ট্ৰেক্টৰ আছে তথাপিও মানে ডাঙৰ ট্ৰেক্টৰ কোহালাটো ভাল আমাৰ ইয়াত পানীটো ঠিকই আছে বাৰু মিডিয়ামত আছে আৰু য'ত পানী নাই মানে ত'ত হালে পাব পৰা নাই আৰু য'ত পানী আছে আপোনাৰ বানপানী হৈ গৈছে তো আপোনালোকে হাল বাটো কেনেকুৱা দেখিছে মোক কবচোন ৰাতিপুৱা মানে সোনকালে অহা কথা আছিলে কিন্তু বেলেগত পাই আছিলে কাৰণে অলপ দেৰি হৈ গ'ল কিন্তু ঘৰৰ মানুহে একদম পুৰা ভাত পানী ৰেডি কৰি থৈছে আহিব বুলি কিন্তু এতিয়া 11:00 বাজিলে তো গাইছ বহুত দিনৰ মূৰত ভিডিঅ' এটা বনাইছোঁ মানে আজি কহাবলৈ আহিছোঁ মাটি কহাবলৈ আহিছোঁ ৰাতিপুৱা সোনকালে অহা কথা আছিলে বহুত দেৰি মূৰত মানে ওলাইছে তাৰপিছত আমাৰ মালিকো আহি আছে মই আপোনালোক দেখুৱাম মানে কণ্টেক্টৰ আহি ইয়াত আছে মই আপোনালোক দেখুৱাম কোনো ওচৰ পাই আছেহি তাৰমানে মই আপোনালোক দেখুৱাম ৰ'ব একদম কৰি গাড়ীখন দেখিছে হাইজনে ফোন লগাইছো মানে ফোনটো ৰিচিভ কৰা নাই মই কৈছোঁ ভাত খাই আহিলে নাই খাব নাই খাওঁ যদি মানে লৈ আনিব একেচাতে আহোঁতে তাৰপিছত ফোন মাৰি আছোঁ ফোন বিজি মানে বহি আছে কি কৰিছে এইজনে ট্ৰেক্টৰৰ কণ্টেক্টৰ আমাৰ অমিত দা এইজনৰ ঘৰ গোলাঘাট কমাৰিগুৰিৰ ওচৰত আলোচনা খাই কৰি সকলোকে আজৰি কৰালোঁ আৰু নিজেও খালোঁ আজি মাটিখিনি ইয়াত কঢ়ালোঁ ইমানতে মই এই ভিডিঅ'টো সামৰণি মাৰিছোঁ আকৌ ৰাতিপুৱা টাইমত মানে আপোনাৰ সৰু ট্ৰেক্টৰে আহি আগলাইনৰ হেডত বাবলৈ যাব লাগিব আৰু তেতিয়া আপোনালোকক মই সকলোবিলাক দেখাই আছোঁ পুৰা ভাগলৈ গ'লগৈ মানে পাপাই গাড়ীখন লৈ লৈ আহি আছিলে আৰু মই লো ভেটি ভেটি আহি আছিলোঁ তাৰমানে ইমানখিনি লো ভেটিলোঁ কমেও মানে আমাৰ এডোখৰ আলিটি হৈ গ'ল দিন মই দেখাইছোঁ বাৰু ক'ৰপৰা আহিছোঁ চিনে বাৰু হাই নামঘৰটো ওচৰৰ পৰা মানে এনেকৈ কৈ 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 ইয়াৰ পাইছোঁহি ইয়াত ইমান দূৰৰ পৰা লো ভেটি ভেটি আহিছোঁ আপোনালোকে ভাবি চাওক তেতিয়াহ'লে কেইটা মাটি মই এতিয়া মানে সেই আলি দিবলগীয়া হ'ল ইমানেই ভাগৰ লাগিলে চোলা তিতিটো অৱস্থা নাই চোলাটো কথা বাদ দিয়ক মানে আজি যুগত এইটো নাইকিয়া হৈ গৈছে গৰুৱে হাল বাইছে পিছত মই দেখাম দেখিছে আৰু কেইদিনমানৰ পাছত মানে আজিকালি ল'ৰাই চিনি নাপাব যে নাঙল কি জোঁৱলি কি সময় সাপেক্ষে সকলোবিলাক মানে সলনি হৈ গৈছে আমাৰ মায়ে ভাত আনিলে দেখিছে আৰু ছাইডত মানে উৰিছে সেইবিলাক ৰোৱনি তাৰপিছত মা যেনিবা অকলে আনিব পৰা নাই দেখি মই আগবাঢ়ি গৈ গ'লোঁ সৰু টোপোলা এটাকে আনিছোঁ কি আছে জানো ইয়াত এইটো কি আছে আছে আৰু এইটো ছাইডে আকৌ আপোনাৰ মানে ধান ছটিয়াহে দিছে দেখিছে নাই হাল বাইছে আৰু ছটিয়াইছে ইমান ভাজি কেলে লাগি আছে ছাঁহে আছে বোলে দুপৰীয়াকৈ খাবলৈ আনি থৈছে প্লাছটো সোমাই আছে গৰম হৈ দিব ৰুটি আছে বোলে আৰু কিবা চেনা বিস্কুট আছে হ'ব বাৰু খানাটো বিন্দাছকৈ খাই ল'লোঁ খাই কৰি তাত বায়ো আৰু গাড়ী আনিলেও আপোনাৰ ইয়াৰ আগলৈ ইয়াত দেখিছে না আগতে পাইছিলোঁগৈ এই বাহনীখনৰ পাছফালে সেইফালৰ পৰা আনি এতিয়া আগফালে পাইছোঁ ভাগৰ লাগিছে কাৰণে অকণমান বহি লৈছোঁ এটা বাই কৰি আৰু এডৰা আছে তাৰমানে বাই হ'লে তাৰমানে এই ঘৰৰ ওচৰত পাবও পাৰে নাপাবও পাৰে ৰ'দটো আজি বেছিকৈ দিছে গম নাপাওঁ কি কৰে ইমান ধুনীয়াকৈ সাজে চাওকচোন আপুনি দেখিছে পাপাই হাল বায়ে আছে কিন্তু মোৰ চাহ অকণ খাব লাগিলে সেইটো কাৰণে চাহকণ খাই দিলোঁ সেয়া ৰুটি আৰু গুড় দেখিছে এইটো ফাৰ্ষ্টত আছিলে আপোনাৰ পানী তাৰপাছত ইয়াত আছিলে আপোনাৰ মিক্সাৰ কেইটামান আনিছিলে এই গিলাচত ভৰাই দিছোঁ মই খালোঁ জানিবা আৰু থৈ দিছোঁ একেবাৰে ঘৰৰ ওচৰ পালোহি তাৰ পৰা আহিলোঁ আপোনালোকক মই দেখাইছোঁ এই ঘৰটো আগত মানে বাই আছিলোঁ আৰু ইমান ডোখৰ আকৌ ভেটি ভেটি আহিলোঁ পা খাই গ'লগৈ আৰু গাড়ীত তেলো নাইকিয়া হৈ আছে মই তেলটো আনি লওঁগৈ আৰু দুপৰীয়া পথ মানে চাহ খাবলৈ ইয়াত লৈ যোৱা হৈছিলে ইয়াত আৰু এইটো মই এতিয়া ঘৰত থৈ আহিম আৰু আহোঁতে মানে তেলটো লৈ আনিম এইটো মোৰ কচনি দেখিছে তাৰমানে ইয়াত মই আৰু এবাৰ পুতিব লাগিব আৰু এবাৰ পুতন দিবলৈ আছে এবাৰ দিলোঁ তাৰপিছত হাঁহ অলপ মাৰিব লাগিব সেইকেইটাই আৰু কথা ঘৰলৈকে ইয়াত ঠাণ্ডা দিয়া বহুত চেঁচাটো নাই দিয়া তেল নিবলৈ আহিছোঁ তেল নাই এইটো দুজনী কি ভাছিলে
নামাই লব পা তো গাইছ আকৌ দুদিনৰ পাছৰ ভিডিঅ'টো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া পাছবেলাপত মানে আলি গাইছে আপোনালোকে দেখিছে, আৰু মই লৈ আনিছোঁ মোনাত চাহ। এয়া ঠাণ্ডা পানী আনি থোৱা আছে। আমাৰ পাপাই সৈতে তিনিজন হৈছে। এয়া আমাৰ জিতুল দাই মাৰি আছে প্ৰথমজন, তাৰপাছত আমাৰ পয়স্কাই আৰু লগত আমাৰ বছেও মাৰি আছে। আৰু আমাৰ এই জিতুল দাই মানে কেতিয়াবা ইনষ্টাগ্ৰামত ফানি ভিডিঅ' বনায়, মই ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে চাই ল'ব পাৰিব। এয়া দেখিছে দুটা দুটা ক্ৰীম লগা কটা বিস্কুট, লগতে গুড় আৰু গাখীৰ চাহ। চাহ দি কৰি আহিলোঁ আৰু এতিয়া মই যাওঁগৈ, মানে মোৰ গাটো বৰ ঠিক লগা নাই আজি, বহুত ভাগৰ হ'ব লাগিছে। আৰু আমাৰ এইডোখৰ লোকেশ্যনটো কেনেকুৱা লাগিছে আপোনালোকে চাওকচোন বাৰু, মস্তি না? বাৰু যি কি নহওক, গাড়ী ইয়াতে থ'লোঁ আৰু এতিয়া যাওঁ মই ঘৰ। তাৰপাছত আকৌ অকণমান দেৰিকৈ মানে ভাত দিবলৈ আহিম, তেতিয়া লগ পাম। ভাত আনিলোঁ, ইয়াত দেখিছে ভাতটো দি লওঁ সবকে মৰ আছে আৰু মাৰিবলৈ। হাইয়া পৰা মাৰি আহিছে একেবাৰে মূৰৰ পৰা, স্কুলৰ ওচৰৰ পৰা। এই বগলীটো যে পৰি আছে, এই বগলীটো ওচৰলৈকে আছে। এতিয়া মই খানাটো দি ল'লোঁ, ডাংবডি আলু বুট ভাজি, ডিম ফ্ৰাই আৰু ৰঙালাও মটৰে সৈতে দালি। ইয়াত অকণমানে আমাৰ জিতুল দাই আকৌ দাইল নাখায় বোলে, এতিয়াহে গম পাওঁ। তাৰপিছত আজি এই ভিডিঅ'টো ইমানে, আকৌ কাইলৈ লগ পাই আছোঁ। আজি আকৌ তিনিদিনৰ মূৰত আকৌ এডোখৰ মানে আপোনাৰ সোমাব পাবলৈ আহিলোঁ। কালি এডোখৰ আলি কাটি গৈছিলে আৰু আজি এইটো হাল বাই দিয়া হ'ল। পাপাই বাই আছে ইয়াত, আপোনালোকে দেখিছে। ৰাতিপুৱাতে আহিলোঁ, ইমান টাইমত আপোনাৰ বৰষুণ দি আছিলে। বৰষুণ দি থকাৰ কাৰণে মই ৰেইনকোটটো পিন্ধি আহিছিলোঁ আৰু এতিয়া অলপ অলপ ৰ'দ দিছে যেনিবা। তাৰ পাছত আৰু খানা চানা খাই কৰি আজৰি, আৰু বাবলৈ আপোনাৰ দুদুৱা আছে, সেয়া দুদুৱা বাই কৰি যামগৈ। তাৰপিছত মই আপোনালোকক আৰু এটা কথা ক'বলৈ পাহৰিলোঁ, তাৰমানে কি আপোনালোকৰ সেইফালে মানে এই ৰোৱনী হাজিৰা কেইটকা আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন। স্কুলৰ ওচৰত হাল বাই কৰি আহি ঘৰৰ ওচৰতো পালোহি আৰু এতিয়া মানে ট্ৰেক্টৰখন ধুব সময় হৈছে। এইটো ছাইডৰ পৰা উঠাই মানে আমাৰ পুখুৰীটোৰ ওচৰত ধুম বুলি ভাবিছোঁ। এইটো যদি পানী সোমাই যায় নহয় চেছ আৰু এই মালটোত, সেইটো কাৰণে এইটো যেতিয়াই হওক গাড়ীখন যদি ধুৱে নহয়, ধোৱাৰ সময়ত মানে ফুটাটো বন্ধ কৰি ল'ব লাগে। তো গাইজ এতিয়া মই গাড়ীখন ধুনীয়াকৈ ধুই লওঁ, তাৰপিছত আপোনালোকক কৈ আছোঁ। তো গাইছ গা চা ধুই কৰি আহিলোঁ, আজি কাম ইমানে আছিলে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব।